কপিল দেৱ মহাৰাজ ভগৱানৰ যোনটো অৱতাৰ তাৰ মাক কোনে দেৱহূতি কপিল দেৱ নিজৰ লৰাই নিজৰ মাক আত্মজ্ঞান প্ৰদান কৰিছে মানে দীক্ষা প্ৰদান কৰিছে দীক্ষা বস্তুটো কি যোনে দেখাই দিয়ে যোনে সত্য কথাটো কৈ দিয়ে যোনে আত্মজ্ঞানটো প্ৰদান কৰি দিয়ে তেনেকে কপিল মুনিয়ে নিজৰ মা দেৱহূতিক এই ব্ৰহ্ম জ্ঞানটো প্ৰদান কৰিছে গতিকে যদি যোগ্য হয় তেনেহলে নিজৰ লৰাকো গুৰু হ'ব পাৰে নিজৰ ছোৱালীকো গুৰু হ'ব পাৰে আমি সবকে গুৰু মানি ল'ব লাগে বেয়া মানুহ এটাও গুৰু হ'ব পাৰে আমাৰ আমি মানি ল'লেই গুৰু আমি সব বস্তুৰ পৰা শিক্ষা ল'ব পাৰো বেয়া মানুহৰ পৰা শিক্ষা ল'ব পাৰো নে পাৰো নহয় বেয়া মানুহটো আজি মদ খোৱা মানুহটো ধৰি লওক মদ খাই পেলাই নালাত শুই আছে তাৰ মুখে চুখে জোক মাকৰ ঘুমাই আছে আমি কি শিক্ষা ললো এইটো চাই যে মদ খালে আমাৰো এনেকে হ'ব আমাৰো মুখে কানে জোক ঘুমাব পোক ঘুমাব লেতেৰা পানী ঘুমাব কোনোবাই আহি নালাত পৰি আছে কোনে চাই আছে আন্ধাৰত কোনোবাই আহি পেচাব কৰি গুচি গৈ আছে হয় নে আমিও সেইকেইটাৰ পৰা সেইকেইটা শিক্ষা ল'ব লাগে যে এইকেইটা আমি কৰাটো আমাৰ ভুল গতিকে সব বস্তুৰ পৰা শিক্ষা ল'ব লাগে আমি বেছি বহল নকৰো সময় আমাৰো কম আপোনালোকৰো কম আজিকালিৰ মানুহতকৈ বেছি সময় নাই চবেই কাম কৰা মানুহ গতিকে দৰকাৰী কথা মই কৈয়ে দিলো প্ৰায় দৰকাৰী কথা যোনকেইটা আমাৰ লাগতিয়াল কৈয়ে দিলো বাকীকেইটা সব শাস্ত্ৰৰ কথা ভগৱানৰ লীলা চৰিত্ৰ আৰু এইকেইটা কথা আপোনালোকে শুনিব পাৰিব বিশাল ভাগৱত যেতিয়া পাতিব তেতিয়াহে সমস্ত ভাগৱতৰ কথা শেষ কৰিম ক'লে 8 দিন 8 ৰাতি লাগি যায় যদি সিধা সিধাকে পাঠ কৰি ধুনীয়াকে সিধা সিধাকে বুজাই গ'ল মই কোৱা কথা নহয় ভাগৱতৰ বাণী হয় যদি পাৰে তেনেহলে আপোনালোকৰ কল্যাণ আমি আহিছো আজি আপোনালোকৰ অনুমতি লৈ ভাগৱতত বহিছো আমি কৈ যাব চেষ্টা কৰিম হে রাম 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 কুণ্ডল করণে করে জলমল কিরিটি রত্ন কিরে উজ্জ্বল নুপুর রঞ্জে পাদ পদ্ম কুকজাক দেখি মিলে মনে কন্তুক দহীন পদে বাম অরুতাপি আপনে বুহিয়া জগত ব্যাপী অস্বস্ত আউজি গাও দেখিল প্রভু পূর্ণানন্দ ভাব কহিতে মাত্র মিলিলা আহি বুক দেখি কৃষ্ণ তুলিলা হাই কান্দিলে লাগিল প্রভু সাই প্রভু প্রভু দিল মুখ যাদ বরাই জানিল উদ্ধব তোমার সীত পুরিব তোমার মন বাঞ্ছিত উদ্ধব খান্তনা দিয়েছে কৃষ্ণ ভগবানে হে কৃষ্ণ তুমি না কান্দিবা তোমাক মই লগত লৈ যোৱা নাই কাৰণ যে তুমি থাকিব লাগিব এই ধৰাধানটো কিয় কলি যুগৰ মানুহক তুমি জ্ঞান প্ৰদান কৰিব লাগিব এই রাম আসিলা বকু বসু পূর্ব জন্মতে পুজিলা তুই মুখ ভালো মতে মূল কৃপায় রবিলা পার আউর জন্ম দুনাই নাই তোমার কুদির ভকতি জ্ঞান বৈরাগ্য জন্মত আহি লইলে কলাগ তেতিয়া পাঠ কৰো পাঠৰ মাজে মাজে কথাকেইটা ইয়াৰ পৰা তাত জপাই গুচি যায় গতিকে মই আৰু এটা কথাত আছিলো যে অজামিলে যেনেকে উদ্ধাৰ হ'ল যে ইমান গোটেই জীৱন পাপ কৰি অন্তিম সময়ত নাৰায়ণৰ নাম নিজৰ পুত্ৰৰ নাম নাৰায়ণ থৈছিল এইটো এটা ধুনীয়া কাহিনী আছে কেতিয়াবা কম আৰু সময় পালে তো নাৰায়ণৰ নামটো অনাই আছে ইচ্ছা নকৰি নিজৰ ল'ৰাটোকহে মাতিছিলে নাৰায়ণ নাৰায়ণ বাচ্চা বুলি কিন্তু তাতে যমদূত আহিছে দেৱদূতে যমদূতক খেদি পঠাই দিলে ভগৱানৰ নাম লৈছে তই ইয়াক নৰকত নিব নোৱাৰ তেতিয়া বিচাৰ হ'ল আকাশত গৈ বৈকুণ্ঠত গৈ যে হে নাৰায়ণ এই মানুহটোৱে নিজৰ ল'ৰাটোৰ নামহে লৈছে নাৰায়ণ বুলি ই এতিয়া স্বৰ্গত যাবনে নৰকত যাব তেতিয়া কৈছে ভগৱানৰ নাম ব্ৰহ্ম নাম হয় এই কথাটো ব্ৰহ্ম হয় ইয়াক আমি যদি লওঁ তেনেহ'লে আমি নিশ্চয় ইয়াক ফলাফল পাম গতিকে আজিকালিৰ মানুহে নাৰায়ণ কৃষ্ণটো নাৰাখে কিবা কিবি চিন্তু পিন্তু ৰাখে নহয় জানো বহুত ডেঞ্জাৰ নাম ৰাখি দিয়ে গতিকে চেষ্টা কৰিব ঘূৰ কলিকাল আহি আছে যদি এই ঘূৰ কলিকালত
নিজক উদ্ধাৰ কৰিব আছে আৰু নিজৰ সন্তানৰ ভাল কৰিব আছে তেনেহলে ভাল ভাল কথা শিকাব আৰু তাহাঁতৰ নামো তেনেকে ৰাখিব ভকতৰ নাম ৰাখি দিব প্ৰহ্লাদ ৰাখি দিব শংকৰ ৰাখি দিব মাধৱ ৰাখি দিব ধনঞ্জয় ৰাখি দিব কিমান ধুনীয়া ধুনীয়া নাম আছে নহয় জানো সেই তেনেকে নাম ৰাখিব গতিকে আৰু মৰাৰ সময়ত কি হয় বোলে 40,000 বিচ্ছু শুনিছো সাধু বৈষ্ণৱৰ মুখত 40,000 বিচ্ছুৰ যিমান বিষ লাগে তেনেকে পীড়া পোৱা যায় মৰাৰ সময়ত তেনেহলে আমাৰ কেনেকে ভগৱানৰ নাম আহিব মুখত অভ্যাসটো কি ডাঙৰ বস্তু চা আজি যে আমি মালা কৰো মালা জপ কৰো হৰে কৃষ্ণ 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 হৰে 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 ৰাম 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 হৰে হৰে নহয় জানো মালা জপ কৰো কিয় কৰো মালা জপ কৰিলে কি ধৰ্ম হ'ব একমাত্ৰ ঋষি মুনিয়ে এই কিতাপ বনাইছে কিয় যে যাতে এহঁতৰ মুখস্থ হৈ যাক এহঁতে মালা কৰি কৰি মুখস্থ হৈ যাক উজুটি খালেও যাক মা তালিমা মান তো নামা কিয় কালি কৃষ্ণ বেক কেমেৰা ভাল নহয় ভালে হয় মিলোৱা নাই ভিডিঅ'টো মিলিব না ভিডিঅ' কৈ থাক ভিডিঅ'ত মিলি যাব মই যেতিয়া এডিটিং কৰিম তেতিয়া মিলি যাব মই লং পেণ্ট আছো নাম লৈ আহিছো শিৰুমণি আহি আছে ন অন্তৰ যদি খোলা থাকে ন গান এনে হৈ থাকিব চব চালামা
চেনেল আছে মোৰ এলাও আছে ন মাত হ'ব মাত হ'ব